বৰপেটা জিলাত অব্যাহত আছে সুৰাং চাউলৰ ৰমৰমীয়া ব্যৱসায়। বৃহস্পতিবাৰে নিশা তাৰাবাৰী আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত বৰপেটা জিলাৰ বাটগাঁৱৰ প্ৰাণজিৎ চৰকাৰৰ ঘৰত অভিযান চলাই সন্দেহযুক্ত ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ বৃহৎ পৰিমাণৰ চাউল জব্দ কৰে। প্ৰাণজিৎ চৰকাৰৰ ঘৰৰ পৰা 51 বস্তা সন্দেহযুক্ত চোৰাং চাউলৰ লগতে বৈদ্যুতিক পাল্লাও জব্দ কৰে আৰক্ষীয়ে। সম্প্ৰতি প্ৰাণজিৎ চৰকাৰ পলাতক বুলি জানিব পৰা গৈছে। বৰপেটা জিলাত চলি থকা চোৰাং চাউলৰ ৰমৰমীয়া ব্যৱসায়ৰ বিৰুদ্ধে সৰব হৈ পৰিছে গৰীয়া মৰীয়া দেশীয় জাতীয় পৰিষদৰ বৰপেটা জিলা সমিতিৰ সাধাৰণ সম্পাদক চলমান হুছেইন। জিলাখনত চলি থকা চোৰাং চাউলৰ ব্যৱসায় বন্ধ কৰিবলৈ বৰপেটা জিলাৰ আৰক্ষী অধীক্ষক আৰু জিলা উপায়ুক্তলৈ দাবী জনাইছে চলমান হুছেইনে। উল্লেখ্য যে গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ বৰপেটা জিলা সমিতিৰ সাধাৰণ সম্পাদক চলমান হুছেইনে সংবাদ মাধ্যমৰ জৰিয়তে বিভিন্ন সময়ত এই দাবী উত্থাপন কৰি আহিছে। বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত বিভিন্ন সময়ত বগা চাউলৰ কলা বেপাৰ চলি থকা আমি পৰিলক্ষিত কৰিছোঁ। যোৱাকালি বহৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই বাটগাঁৱত প্ৰাণজিৎ চৰকাৰৰ ঘৰত অভিযান চলাই 51 বেগ চাউল উদ্ধাৰ কৰে। আমি বিভিন্ন সময়ত সংবাদ মাধ্যমৰ জৰিয়তে জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকক আমি আহ্বান জনাই আহিছোঁ যে বৰপেটা জিলাৰ ভিতৰত বিভিন্ন প্ৰান্তত বগা চাউলৰ কলা বেপাৰ চলি আছে। কিন্তু দুৰ্ভাগ্যজনক কথা, বিভিন্ন সময়ত আমি চাউল উদ্ধাৰ হোৱা দেখা পাওঁ, কিন্তু দোষী কেতিয়াও কৰায়ত্ত কৰা দেখা নাপাওঁ। সেয়েহে আজি সদৌ অসম গৰীয়ামৰীয়া দেশী জাতীয় পৰিষদ বৰপেটা জিলা সমিতিৰ পৰা আমি আহ্বান জনাওঁ যে অতি সোনকালে দোষীক কৰায়ত্ত কৰি উচিত শাস্তি দিয়ে যেন। এইটো বাটগাঁৱৰ প্ৰাণজিৎ চৰকাৰৰ ঘৰৰ পৰা 51 বেগ চাউল উদ্ধাৰ হয়। এইটো আমি সমবায় চাউল বুলি আমি গম পাওঁ, কিন্তু সন্দেহজনক চাউল এতিয়া আমি সন্দেহজনক বুলি ভাবিছোঁ, যিহেতু আৰক্ষীয়ে এই চাউলসমূহ উদ্ধাৰ কৰি আৰক্ষী থানাত জব্দ কৰি লৈ গৈছে। সৰ্থেবাৰীৰ পৰা তফিকুৰ ৰহমানৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।